নমস্কাৰ, এয়া খাতাং খবৰ আৰু মই প্ৰাঞ্জল শৰ্মা। আজিৰ এই প্ৰতিবেদনত মই আপোনালোকক অসমৰ দুখন ঠাই দেখুৱাম, যি দুখন ঠাইৰ বৰ্তমানৰ অৱস্থা দেখিলে স্তম্ভিত হৈ পৰিব আপুনিও। সাধাৰণতে যেতিয়া শাসকীয় পক্ষৰ বিজ্ঞাপনসমূহ দেখা যায়, লগতে মেলে মিটিঙে সংবাদ মেলে শাসকে উন্নয়নৰ জয়গান গায়, তেতিয়া এনেকুৱা লাগে যেন মোৰ দেশত, মোৰ ৰাজ্যত আৰু সমস্যাই নাই, চব ভাল হৈ গ'ল। কিন্তু আহক প্ৰথমে এই দৃশ্য চাওঁ, নগাঁও কাৰ্বি আংলং সীমান্তৱৰ্তী ৰংবংৱে বিবিয়া ক্ৰো গাঁৱৰ। যি বৰ্ণনা কৰিবলগীয়া আছে সেয়া এই দৃশ্যই বৰ্ণনা কৰিব। চাওক, এয়াও এটা বাটেই। এতিয়া ক'ব বিচাৰিছোঁ যে এই বাটে ঠেলা এখনত তুলি অতি বিপদসংকুলভাৱে যে লৈ গৈছে সেয়া এগৰাকী গৰ্ভৱতী মহিলা। কাৰ্বি আংলং স্বায়ত্তশাসিত অঞ্চল অধ্যুষিত এই গাঁওখনৰ বাসিন্দাসকলে এই বাটে আহি কলিয়াবৰ সমষ্টিৰে ওলাই আহিব লাগে, তেতিয়াহে তেওঁলোকে উন্নত কিছু সা সুবিধা লাভ কৰে। অৰ্থাৎ এই বাটটো আৰম্ভ হয় কলিয়াবৰ সমষ্টিত। অসমৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ কলিয়াবৰ সমষ্টিৰ কুঠৰিৰে আৰম্ভ হয় এই জম নোযোৱা বাটৰ যাত্ৰা। দৃশ্যটো চাওক, পেটত সন্তান লৈ এনেকৈ যাবলগীয়া হৈছে মহিলাগৰাকী। মহিলাগৰাকীৰ স্বামী তথা আত্মীয়ৰো এইদৰে হাস্পতাললৈ নিয়াৰ বাহিৰে উপায় নাই। আট বাটতে মহিলাগৰাকীৰ প্ৰসৱো হৈ যাব পাৰে অথবা ঘটি যাব পাৰে কোনো লোকেই মনে প্ৰাণে কামনা নকৰা কোনো বেদনাদায়ক ঘটনা। নগাঁও আৰু কাৰ্বি আংলং জিলাৰ সীমান্তৰ এই দৃশ্যই নিশ্চিতভাৱে চৰকাৰে ঘোষণা কৰা বাট পথ উন্নয়নৰ বৰ বৰ কথাবোৰ যে আচলতে প্ৰকৃততে অসমৰ বিভিন্ন প্ৰান্তত এতিয়াও এক প্ৰহসনহে, সেই কথা উদঙাই দিয়া নাইনে? সন্তান এটা সুকলমে জন্ম দিয়াটো পিতৃ মাতৃৰ বাবে কিমান ডাঙৰ কথা, সেইটো আমি নতুন শব্দেৰে কোৱাৰ বা বুজোৱাৰ প্ৰয়োজন নাই। তেনেস্থলত এগৰাকী সন্তান সম্ভৱা নাৰীক এইদৰে লৈ যাবলগীয়া হোৱাটো কিমান অসহায় অৱস্থাৰ প্ৰতিফলন, সেই কথা নিশ্চয় আপুনি বুজি উঠিছে। মহিলাগৰাকীৰ স্বামীৰ মন্তব্য শুনক। মোৰ নাম জ্যোৎসং ইংতি, মোৰ গাঁও বিবিয়াক্ৰ, ৰংমংৱে বিবিয়াক্ৰ কাৰ্বি আংলং। আৰু আমাৰ ইয়াৰ ৰংমংৱে বিবিয়াক্ৰ গাঁও যিমানটো ৰাইজ আমি চব পৰা আমি কষ্টটো ৰাস্তা আৰু দলং, দলং আৰু ৰাস্তা নাই কাৰণে আমি বহুত কষ্ট হৈছে। কিয়, আজি মোৰ ৱাইফৰ কিবা ডেলিভাৰী কেছ হৈ গ'ল, তাৰপাছত এম্বুলেঞ্চ মাতিছোঁ, এম্বুলেঞ্চ আহিব নোৱাৰে। তাৰপাছত এম্বুলেঞ্চ কাৰণে আমি কিলে অহা নাই, এনেকুৱা আমি কেনেকুৱা গালি দিম যে ৰাস্তাটো আপোনালোকে আপোনালোকেও এতিয়া দেখিছে কিমান বেয়া কিমান ভাল, আমি খোজকাঢ়িব নোৱাৰে আৰু গাড়ী কেনেকুৱা লৈ যাব, গাড়ী কেনেকুৱা আহিব। সেইকাৰণে আমি কিবা এটা ব্যৱস্থাটো কৰিব লাগিব। সেইকাৰণে আমি ঠেলাৰ পৰা আমি লৈ যায়, ঠেলাৰ পৰা লৈ যোৱা এনেকুৱা আমি কণ্ডিশ্যন হৈ গ'ল। সেইকাৰণে চৰকাৰহঁতৰ কাৰণে আমি ৰিকুৱেষ্ট কৰিছোঁ যে আমাৰ কাৰণে পইচা নালাগে। প্ৰিয় দৰ্শক, সেয়া আছিল কলিয়াবৰৰ দৃশ্য। এইবাৰ যিটো দৃশ্য দেখুৱাম সেয়াও অতি দুখ লগা। চাওক, আগৰ দৃশ্যটোৰ দৰেই ইয়াতো দেখা গৈছে এটা ভয়ংকৰভাৱে বেয়া পথ আৰু এখন ঠেলা। এইবাৰ ঠেলাত সেয়া এটা মৃতদেহ। এখন বাহন চলাচল কৰাটো দূৰৰে কথা, খোজকাঢ়ি যাব পৰা অৱস্থাও নাই এই বাটটোত। যমুনামুখৰ এৰাকপিলি চিকামাৰী গাঁৱৰ এজন ব্যক্তিৰ মৃত্যু ঘটিছিল নগাঁৱৰ চিকিৎসালয়ত। মৃতদেহটো ঘৰলৈ অনাৰ সময়ত এই বিপদৰ সন্মুখীন হ'ল পৰিয়ালটো। চিকিৎসালয়খনত এম্বুলেঞ্চ আছে ঠিকেই, কিন্তু নোৱাৰি আহিব, এই বাটে নাহে কোনো গাড়ী। অৱশেষত নিজৰ আপোনজনৰ প্ৰাণহীন দেহটো এইদৰে ঠেলা এখনতে তুলি লৈ যাবলগীয়া হ'ল তেওঁলোকে। যমুনামুখ হোজাই সংযোগী তথা যমুনামুখ মহাবিদ্যালয়লৈ যোৱা এই পথছোৱা বিগত বহু বছৰ ধৰি জৰাজীৰ্ণ হৈ আছে। এজাক বৰষুণে এক কদৰ্যময় পৰিৱেশ সৃষ্টি কৰে এই পথছোৱাত। বৰ্তমান পথছোৱাত এইদৰে যাতায়াত অব্যাহত ৰাখিছে লোকসকলে। চাওক, বিগত আজি কেইবাবছৰ ধৰি এইখন ৰাস্তাৰ এনেকুৱা দুৰৱস্থা। ইয়াৰ পৰা 50 মিটাৰ ওচৰতে লাগি থকা যমুনামুখ মহাবিদ্যালয়ৰ মূল পথ এইখনেই। আজি মূল পথখনৰ অৱস্থা কেনেকুৱা আপোনালোকে নিশ্চয় চাইছে। আজি ইয়াৰ যমুনামুখৰ পৰা হোজাই সংযোগী পথৰ অৱস্থা চাওক, য'ত
এখন পঞ্চায়তের ওয়ার্ড সদস্য পঞ্চায়েত সভানেত্রী আঞ্চলিক পঞ্চায়েতের সদস্য জিলা পরিষদের সদস্য শাসকীয় দলর তারোপরি এইবিলাক সব গোটেকিটি শাসকীয় দলত থাকা সত্ত্বেও আজি রাস্তাখনের দুরবস্থা আপনাদের চাক। বিগত কার্যকালত বিজেপি সরকারে সুবিধা পালেই ঘোষণা করেছিল যে ইতিমধ্যে অসমৰ 20,000 কিলোমিটারতকৈও অধিক দূরত্বর পথ উন্নত করা হয়েছে। পথ উন্নয়নের ক্ষেত্র যে যুগান্তকারী সফলতারহে মুখ দেখিছে অসমে, কিন্তু এয়া কি? এই দুই প্রান্তর দুটা দৃশ্যই কি সূচাইছে? আমি কেবল দৃশ্য দেখুৱাই খবর দুটা জানালো। সরকারে সঁচাকৈয়ে পথ উন্নয়নের ক্ষেত্র 100% সফল হয়েছে নে নাই সেই কথা সেই সিদ্ধান্ত আপনার এড়িছো। হয়তো আপনার ঘরের কাষতো এনেকা একটা পথ থাকিব পারে, সেই কথাও আমাক জানাব পারে আপনাদের। কি জানি আমি দৃশ্যব দেখালে শাসকর চকু পড়ে, কি জানি এইদরে ঠেলাগাড়ীত গর্ভবতী মহিলা অথবা আপনজনের মৃতদেহ নিবলগিয়া অবস্থারপরা বিভিন্ন অঞ্চলের রাইজ উদ্ধার পায়ে, কি জানি সরকারে ঘোষণা করা উন্নয়নের কথাবিল 100% সত্য আর শুদ্ধ বলে আমিও একটা ভাল ইতিবাচক বাতর করবই পো। সেই আশারে প্রতিবেদন সামরিবলে লো। মোকে প্রতিবেদন যুগুত করতে কলিয়াবরেরপরা সহযোগ করলে রাজ হাজরিকায় আর দবকারপরা এবাদুর রহমানে। ধন্যবাদ, বিদায় লো। এয়া খাতাং খবর।